কবি বিজিত কুমাৰ পাঠকৰ এলানি কবিতা। কাক লৈ কবিতা? ঠেলি অহা ৰ'দৰ চিলাৰ বাবে কবিতা নে চোতালৰ মৃগয়ো এন্ধাৰক লৈ কবিতা? কবিতা কাৰ বাবে? দুখৰ বতাহৰ কণিকাত দুখ, দুখতেই গমুঠা আকাশ, বৰষুণক লৈ কবিতা। বিষণ্ণতাত যেতিয়া নিজকে হেৰাই, শব্দ এটাই যেতিয়া হুহুৰিয়াই গুচি যায় অতীতৰ সুৰম্য উপত্যকালৈ, তেতিয়া উপজে সোণোৱালী ৰ'দৰ কবিতা। সুগন্ধি আখৰত তাৰ তেজ আৰু ঘাম, এনেদৰেই খুলি থলো তোৰ সময়ৰ সহস্ৰ সমাধি, সংসিদ্ধ অলংকাৰ। তেজ আৰু মাটিৰে জয় কৰিম যাৰ সম্ভাৱনা, কলচীয়া সপোনৰ প্ৰেম প্ৰতিবাদত নে নিৰস গধূলিৰ আগমনত কবিতা? মূলত কবিতা কাৰ বাবে? পনিয়লি ৰ'দ, সোণালী দিনৰ সুবৰ্ণ আবেলি, সোমাই আহে ৰ'দ মোৰ খিৰিকী ভেদি। পনিয়লি ৰ'দকণ চুমিবলৈ হেঁপাহ জাগে, যাযাবৰী হৈ মনে পাখি মেলে। মুক্ত আকাশৰ তলত যুক্ত হেঁপাহ জাগে, লুপ্ত পোহৰৰ সংকীৰ্ণতাত ক্ষিপ্ত আবেগ ভাহে। মন বনৰীয়া পক্ষী হৈ অৰঙে দৰঙে ফুৰে, খিৰিকী ভেদি যেতিয়া ৰ'দ আহে। বিন্দু, ফাগুনৰ আচলত জানো বসন্তৰ সপোন আঁকিব নোৱাৰি? আঁকিব নোৱাৰি জানো সভ্যতাৰ আৰম্ভণি বিন্দু? বৰষুণৰ নীৰৱতা, ৰ'দৰ তপত লেখৰ সীমাহীনতাত তোমাৰ অনুপাত, সৃষ্টিৰ ধূলিকণাত তোমাৰ সজল হাঁহিৰ অনুতাপৰ বৰণ। অৰণ্যৰ কোলাহলৰ তুমি বালিমাহী, নৈৰ সৰল বিষাদত তুমি শান্তিৰ উপত্যকা। গানৰ বৰণ, সুৰৰ ভাজৰ তুমি ছন্দ, সৃষ্টিৰ সমাগতত তুমি সম্ভাৱনা। তুমি হাঁহি, তুমি বসন্ত, তুমি বিন্দুৰ আৰম্ভণি। ক্লান্ত উপত্যকাত ঠাই দিয়া, মমতাৰ ফুলপাহ সামৰি কোনে মোৰ শৰীৰত উশাহ লৈছে? জীৱনৰ বৌতি নদীখন পাৰ ভাঙি চিৰাচিৰ হৈছে। মোৰ গান কবিতাবোৰ দুখত সেমেকা শেৱালি হৈ মোৰ চোতালত বিয়পিছে। মোৰ প্ৰিয় বৰষুণ যাক, মই ভাল পোৱা আবেলিৰ শান্তিৰ চৰাই এজাক, মৌন হৈ মোৰ কাষত বহিছে। ঘূৰ্ণীয়মান মায়াৰ জঞ্জাল নেওচি সুৰভি ফুলপাহ সেমেকি পৰিছে। জীৱনৰ জটিল পৰীক্ষাগাৰত মোক তন্ন তন্নকৈ কৰা পৰীক্ষাত মই বিষণ্ণ। মৃত্যু, মোক মোৰ পৰা তোমাৰ শান্ত পৃথিৱীলৈ বৈ যাব দিয়া, মোক তোমাৰ ক্লান্ত উপত্যকাত ঠাই দিয়া। একপক্ষীয়ভাৱে আপুনি এদিন আবেলি হুমনিয়াহৰ ৰদালিক মুঠি মাৰিছিল আৰু ক্ৰমান্বয়ে ৰাতিক সৃষ্টি কৰিছিল। সেই ৰাতিৰ কলচীয়া এটি টোপনিত সপোন এটি লিপিত খাই আপোনাক সৃষ্টিৰ যোজা চলিছিল, আৰু আপুনি আন কাৰোবাক আপোনাৰ সপোনত নিয়ন্ত্ৰণ দিছিল। হয়তো সেইদিনাৰ পৰা এজাক বৰষুণ মোৰ কামনাৰ চহৰত হাৰি গৈছিল একপক্ষীয়ভাৱে।